বহুত দিনৰ পৰা আমি শুনি আছিলো আজি পাইছো ভাল লাগিছে আমি মানে এইটো পালে আমি ভাল পাওঁ আমি ইণ্ডিয়া আত্মসহায়ক গোটৰ পৰা বহুতখিনি সাহাৰ্য পাইছো আৰু আমি যিহেতু দুখীয়া ঘৰৰ হেৰি হয় আমি এনেকে পালে ভাল পাওঁ আমাৰ কিবা এটা কাম কৰিবলৈ সুবিধা হয় হয় ৰাজ্যত আজিৰ পৰা আৰম্ভ হৈছে মুখ্যমন্ত্ৰীৰ উদ্যমিতা আঁচনিৰ বা যি আচলতে প্ৰপত্ৰ বিতৰণৰ কাৰ্যসূচী আৰু ৰাজ্যৰ প্ৰথম অৱস্থাত তিনিখনকৈ জিলাত ধেমাজি লখিমপুৰ আৰু ধৰি আন জিলাত বিতৰণ কৰা হৈছে আৰু এই মুহূৰ্তত আমি উপস্থিত আছোঁ ধেমাজি উন্নয়ন খণ্ডৰ অন্তৰ্গত খুবলীয়া গাঁও পঞ্চায়তৰ কাৰ্যালয়ত আৰু পুৱা 7 বজাৰ পৰা যিহেতু এই যিসকল গোটৰ মহিলাসকলক বিশেষকৈ এই উদ্যমিতা আঁচনিৰ প্ৰপত্ৰ বিতৰণ কৰি থকা হৈছে মই সামগ্ৰিক এটা পৰিৱেশ দেখাবলৈ চেষ্টা কৰিম যিহেতু পুৱাৰ ভাগৰ পৰা এই কাৰ্যালয় বিশেষকৈ পঞ্চায়তৰ কাৰ্যালয়ত য'ত মহিলাসকলে ভিৰ কৰিছেহি মই সামগ্ৰিক পৰিৱেশ দেখাবলৈ চেষ্টা কৰিছোঁ এয়া আপোনালোকে দেখিছে যে অসম চৰকাৰৰ মুখ্য ৰাজ্য চৰকাৰৰ যি মুখ্যমন্ত্ৰীগৰাকীয়ে যি উদ্যমিতা আঁচনি বিশেষকৈ মহিলা গোটৰ মহিলাসকলক স্বাৱলম্বিতাৰ বাবে বিশেষকৈ প্ৰাথমিক অৱস্থাত 10,000 টকা আৰু পৰৱৰ্তী সময়ত প্ৰায় 1,00,000 টকা পৰ্যন্ত বৃদ্ধি কৰাৰ যি আচলতে আছিল এখন বিশেষ আঁচনি গ্ৰহণ কৰিছিল সেই আঁচনি প্ৰপত্ৰ আজি বিতৰণ কৰি থকা হৈছে আৰু ধেমাজি খুবলীয়া পঞ্চায়তৰ বিশেষকৈ তেওঁলোকৰ যিকেইটা ভিঅ' আছে সেই ভিঅ'সমূহৰ অধীনত থকা গোটসমূহে ইতিমধ্যে তেওঁলোকৰ প্ৰপত্ৰ সংগ্ৰহ কৰিছে মহিলাসকলে আমি এগৰাকী ভিঅ'ৰ লগত জড়িত আমি বাইদেউৰ পৰা জানিব চেষ্টা কৰিম আপোনালোকৰ ইয়াতে কিমান কেইটা ভিঅ' আছে আৰু কিমান ফৰ্ম ইয়াত বিতৰণ কৰিছে হয় নমস্কাৰ আমাৰ ইয়াতে 6টা ভিঅ' আছিল আৰু 83টা SHG আছিল অলৰেডি 5টা ভিঅ' ফৰ্ম ডিষ্ট্ৰিবিউচন শেষ হৈ গৈছে এতিয়া আৰু 1টা ভিঅ' ডিষ্ট্ৰিবিউচন কাম চলি আছে কিমান কিমান মহিলা গোটৰ মহিলা পাইছে হয় হয় প্ৰায়সকলে পাইছে হয় যিসকলে আহিছে সকলোকে দিয়া হৈছে প্ৰপত্ৰ জমা দিবলৈ আৰু 1 মাহ দিনে আমাৰ হাতত আছে তেখেতলোকক আমাৰ কমিউনিটি কেডাৰসকলক আকৌ প্ৰশিক্ষণ দিয়া হ'ব কমিউনিটি কেডাৰসকলে SHG মেম্বাৰসকলক আকৌ ভালদৰে এবাৰ প্ৰশিক্ষণ দি ফৰ্মসমূহ ফিল আপ কৰিবলৈ শিকাই দিব হয় আমাৰ BDO ছাৰ আহিছিল আৰু এই মহিলা মোৰ 3গৰাকী বাইদেউ আহিছিল হয় এয়া এগৰাকী যিহেতু ভিঅ'ৰ লগত জড়িত বিশেষকৈ তেওঁলোকৰ ব্যক্তি আৰু আমি মহিলাসকল আমি আহিছে আমি তেওঁলোকৰ যিসকলে প্ৰপত্ৰ সংগ্ৰহ কৰিলে আমি তেখেতলোকৰ পৰা কিছু জানিব চেষ্টা কৰিম যিহেতু তেওঁলোকে ইতিমধ্যে প্ৰপত্ৰ সংগ্ৰহ কৰিছে আপুনি প্ৰপত্ৰ ইতিমধ্যে সংগ্ৰহ কৰিছে নেকি হয় মই সংগ্ৰহ কৰিছোঁ কেনেকুৱা লাগিছে বহুত ভাল লাগিছে ভাল কি কৰিম বুলি ভাবিছে যদি আপুনি পইচাটো পাওঁ এই পইচাটো যদি পাওঁ মই তেতিয়া ক্ষুদ্ৰ ব্যৱসায় এটা আৰম্ভ কৰিম বুলি ভাবিছোঁ কেতিয়া আহিছে আপুনি মই ৰাতিপুৱা 5টা বজাতে অহা ঘৰ মোৰ ঘৰ ওচৰতে দুহুতিমুখত আমাৰ গোটত 12গৰাকী সদস্য জড়িত হৈ আছে চৰকাৰে খুব ভাল পদক্ষেপে লৈছে যিটো নেকি এতিয়া আমাৰ নিচিনা মহিলাই আগবাঢ়ি যাব পাৰিব হয় এগৰাকী যিহেতু গোটৰ সদস্য তেওঁ ইতিমধ্যে লাভ কৰিছে যে যিহেতু যি চৰকাৰে যি আচলতে বিশেষকৈ মহিলাসকলৰ বাবে যি ধৰণৰ এটা আঁচনি গ্ৰহণ কৰিছে গোটৰ মহিলাসকলে বিশেষকৈ যিসকল মহিলা তেওঁলোকে আগুৱাই যোৱাত সহায়ক হ'ব আৰু তেওঁলোকে স্বাৱলম্বীভাৱে ক্ষুদ্ৰ ব্যৱসায় বিভিন্ন ধৰণৰ ব্যৱসায় বাণিজ্য কৰিবলৈ সক্ষম হ'ব ইতিমধ্যে পুৱা যিহেতু 5 বজাতে মহিলাসকলে আহিছে পঞ্চায়তৰ কাৰ্যালয়লৈ আৰু প্ৰপত্ৰ ইতিমধ্যে বিতৰণ কৰি থকা হৈছে মই সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ আৰু মহিলাসকলে নিৰ্ধাৰিত কৰ্মত তেওঁলোকে প্ৰপত্ৰসমূহ সংগ্ৰহ কৰিছে আৰু তেওঁলোকে যিহেতু ইতিমধ্যে প্ৰপত্ৰ সংগ্ৰহ কৰি থকা হৈছে আৰু পুৱা 7 বজাৰ পৰা খুবলীয়া পঞ্চায়তৰ সমান্তৰালকৈ ৰাজ্য ধেমাজি জিলাখনৰ 5টাকৈ উন্নয়ন খণ্ডৰ 61টা পঞ্চায়ত গাঁও পঞ্চায়তৰ কাৰ্যালয়ত প্ৰপত্ৰ বিতৰণ কৰা হৈছে আৰু প্ৰতিটো পঞ্চায়তৰ কাৰ্যালয়ত পুৱাৰ পৰা এক লানি নিচিঙা ভিৰ আৰু ইতিমধ্যে এই খুবলীয়া পঞ্চায়তৰ যিসমূহ মহিলা যিসমূহ গোটৰ সদস্য মহিলা আছে মহিলাসকলে ইতিমধ্যে প্ৰপত্ৰ সংগ্ৰহ কৰিছেহি আমি যিহেতু এগৰাকী জীৱিকা সখী লগ পাইছোঁ বাইদেউ যিহেতু পুৱাৰ পৰা প্ৰপত্ৰ বিতৰণ কৰি আছে মহিলাসকলে কেনেধৰণে প্ৰপত্ৰ সংগ্ৰহ কৰিছে কি কি কাগজপত্ৰ জমা দিব লাগিব প্ৰথমে গোটৰ নামটো লিখিব দিছোঁ 10গৰাকী সদস্যৰ নামটো লিখিছে পাছত লাষ্টত গোটৰ প্ৰেচিডেণ্ট ছেক্ৰেটাৰী চিল ইছলাম লৈছোঁ চহী লৈছোঁ সেইমতে আমি জমা লৈছোঁ তাৰপাছত আমি ফৰ্মবিলাক নাম এণ্ট্ৰি কৰি প্ৰতি গোটত এজন মেম্বাৰকে দি গৈছোঁ
এটা কাম প্রায় হেখে হইছে আৰু 12টা মান গুট বাকি আছে হয় হয় ইয়ার খুবুলা পঞ্চায়েতৰ দায়িত্বপ্ৰাপ্ত এগৰাকী জীৱিকা হকিয়াও তেওঁ ইতিমধ্যে উল্লেখ কৰিছে যে এই গুটসমূহক যি মোৰ যাৱতীয় নথিপত্ৰ দিয়াৰ পিছত ইতিমধ্যে তেওঁলোকক এই প্ৰপত্ৰ বিতৰণ কৰা হৈছে আৰু মই সামগ্ৰিক পৰিৱেশ দেখালো ইয়াৰ ধেমাজি বিশেষকৈ ধেমাজি জিলাখনৰ আজি যিহেতু মুখ্যমন্ত্ৰী উদ্যমিতাৰ যি আঁচনি যিখন আঁচনি গ্ৰহণ কৰা হৈছে মহিলাসকলক স্বাৱলম্বী কৰাৰ বাবে সেই আঁচনিৰ প্ৰপত্ৰ ইতিমধ্যে ধেমাজিৰ খুবুলীয়া পঞ্চায়তো ইতিমধ্যে বিতৰণ কৰি অন্তিম পৰ্যায়ত উপস্থিত হৈছেহি আৰু ৰাতিপুৱা পুৱাৰে পৰা ইতিমধ্যে এই উদ্যমিতা আঁচনিৰ বাবে পুৱাৰ 5 বজাৰ পৰা এই কাৰ্যালয় পঞ্চায়তৰ কাৰ্যালয়ত ভিৰ কৰা পৰিলক্ষিত হৈছে মহিলাসকলক আমাৰ নিচিনা নিবনুৱা মহিলাসকলক যে চৰকাৰে আগবঢ়াই নিব বিচাৰিছে আৰু প্ৰত্যেককে 10,000 টকা দিছে 1,00,000 টকাকৈ অনুদান দিছে আমি বহু নথৈ সুখী হৈছোঁ কাৰণ কিয় আমি ইয়াৰ পৰা কিবা নহয় কিবা এটা উপাৰ্জন কৰিব পাৰিম কুকুৰে হওক বা যিয়ে নহওক সেইবিলাকক আৰু ইয়াৰ কাৰণে আমাৰ জীৱিকা সখী বাইদেউ আৰু কৃষি সখী পা ধৰি চবে আমাক আগবঢ়াই লৈ গৈছে আমি চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ ইয়াৰ দ্বাৰা।